এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী সুস্মিতা দেৱৰ পিছত এবাৰ কৰোনাত আক্ৰান্ত হৈছে আনজন জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুসেইন বাসগৃহত হোৱা ৰেপিড এন্টিজেন পৰীক্ষাত পজিটিভ চিহ্নিত হৈছে প্ৰাক্তন মন্ত্ৰী তথা সামগুৰীৰ বিধায়কজন ৰকিবুল হুসেইনৰ পত্নীও কোভিড আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে হুসেইনৰ এগৰাকী ভতিজাকো কোভিডত আক্ৰান্ত হোৱাৰ তথ্য আমি পুনৰবাৰ জনাইছো এক ব্ৰেকিং নিউজ কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী সুস্মিতা দেৱৰ পিছত এবাৰ কৰোনাত আক্ৰান্ত হৈছে আনজন জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুসেইন বাসগৃহত হোৱা ৰেপিড এণ্টিজেন পৰীক্ষাত পজিটিভ চিহ্নিত হৈছে প্ৰাক্তন মন্ত্ৰী তথা সামগুৰীৰ বিধায়কজন ৰকিবুল হুসেইনৰ পত্নীও কোভিড আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে হুসেইনৰ এগৰাকী ভতিজাকো কোভিডত আক্ৰান্ত হোৱাৰ তথ্য আৰু ইতিমধ্যে অসম বিধানসভাৰ সাতজন বিধায়ক কৰোনাত আক্ৰান্ত হৈছে আৰু শেহতীয়াকৈ জানিব পৰা মতে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুসেইনো আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী সুস্মিতা দেৱৰ পিছত এবাৰ কংগ্ৰেছৰ আন এজন জ্যেষ্ঠ নেতা ৰকিবুল হুসেইন কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে বিধানসভাৰ কেইবাজনো নেতা কোভিড নাইণ্টিনত আক্ৰান্ত এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছোঁ ৰকিবুল হুসেইনো কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহো কোভিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ খবৰ আজিৰ দিনটোতে পোৱা গৈছে আৰু এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী সুস্মিতা দেৱৰ পিছত এবাৰ কৰোনাত আক্ৰান্ত হৈছে আনজন জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুসেইন আৰু ইতিমধ্যে আঠজনকৈ অসম বিধানসভাৰ আঠজনকৈ বিধায়ক কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে আৰু আঠ নম্বৰৰ বিধায়কগৰাকী হৈছে ৰকিবুল হুসেইন ইতিমধ্যে সাতজনৰ দেহত কোভিড নাইণ্টিন পজিটিভ পোৱা গৈছে আৰু শেহতীয়াকৈ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুসেইনৰ দেহত কোভিড নাইণ্টিন পজিটিভ পোৱা গৈছে